Hello everyone, I welcome you to the Kuhipat Science YouTube channel. আজি মই লৈ আহিছো ক্লাছ 12 প্ৰথম চেপ্টাৰ ইলেক্ট্ৰিক চাৰ্জেছ এণ্ড ফিল্ডৰ এটা টপিক কুলম্বছ ল। এতিয়া আমি কুলম্বছ ল'ৰ বিষয়ে চাম আৰু কিছুমান নিউমেৰিকেলছো প্ৰেক্টিছ কৰিম। তো এতিয়া আমি আগবাঢ়ো। তো এতিয়া আমি চাম এই ভিডিঅ'টোত আমি কি পঢ়িম বা কি বস্তুৰ বিষয়ে পঢ়িম। ফাৰ্ষ্টতে আমি ইলেক্ট্ৰিক চাৰ্জেছৰ বিষয়ে অকণমান জানি ল'ম। দেন উইল গো ফৰ দ্য ষ্টেটমেণ্ট অফ কুলম্বছ ল। তাৰপিছত আমি ডিৰাইভেশ্যন কৰিম মেথামেটিকেল কুলম্বছ ল'ৰ ভেক্টৰ আৰু স্কেলাৰ ফৰ্ম দুটাতে। দেন উইল গো ফৰ দ্য ইউনিটছ এণ্ড ডাইমেনশ্যন অফ দ্য কোৱান্টিটি। তাৰপিছত কুৱেশ্যনবোৰ চাম। তো আমি এতিয়া প্ৰথমতে কুলম্বছ ল'ৰ পঢ়া আগতে আমি ইলেক্ট্ৰিক চাৰ্জৰ বিষয়ে কিছুমান কথা জানি লওঁ। Electric charge কি হয়? Electric charge can be defined as a fundamental property of subatomic particles that give rise to the phenomenon of experiencing force in the presence of electric and magnetic field. মানে ইয়াতে কি কৈছে ইলেক্ট্ৰিক চাৰ্জ মানে এটা ফাণ্ডামেণ্টেল প্ৰপাৰ্টি হয় কিহৰ সাব এটমিক পাৰ্টিকল। এই সাব এটমিক পাৰ্টিকলছবোৰ কোনবোৰ হয়? সাব এটমিক পাৰ্টিকলছ কোনবোৰ হয়? ইলেক্ট্ৰন, নিউট্ৰন এইবোৰক কি কয় সাব এটমিক পাৰ্টিকলছ। তেওঁলোকে কি কৰে যেতিয়া য'ত ইলেক্ট্ৰিক আৰু মেগনেটিক ফিল্ড থাকিব যেতিয়া ইলেক্ট্ৰিক আৰু মেগনেটিক ফিল্ড থাকিব এই সাব এটমিক পাৰ্টিকলছবোৰে কি হ'ব ফ'ৰ্চ এক্সপিৰিয়েঞ্চ কৰিব। আৰু এই যে ফ'ৰ্চ এক্সপিৰিয়েঞ্চ কৰে এইটো কিহৰ কাৰণে কৰে, কোনটো প্ৰপাৰ্টিৰ কাৰণে কৰে? ইলেক্ট্ৰিক চাৰ্জৰ কাৰণে কৰে। তো ইলেক্ট্ৰিক চাৰ্জ এনেকে ডিফাইন কৰিব পাৰে, ঠিক আছে। তো ইলেক্ট্ৰিক চাৰ্জ দুই ধৰণৰ আছে, দুটা টাইপৰ আছে, এটা পজিটিভ আৰু নিগেটিভ। Protons subatomic particle carry a positive charge while electrons carry a negative charge. Positive to positive signeৰে ডিন'ট কৰে আৰু নেগেটিভ টু নেগেটিভ signeৰে ডিন'ট কৰে, ঠিক আছে। আৰু এটা আছে নিউট্ৰনছ। নিউট্ৰনছৰ কি হয় একো ইলেক্ট্ৰিক চাৰ্জ নাথাকে, নিউট্ৰনছ কি হয় নিউট্ৰেল হয়, ঠিক আছে। নিউট্ৰনছ কি হয় নিউট্ৰেল হয়। তো আমি এই ফেক্টটো জানিব লাগে, ঠিক আছে। এইটো মনত ৰাখিব লাগে। ক্লাছ 9-10তো অলৰেডি 10ত এইটো মুখস্থ হৈ যায় যে দ্য চাৰ্জ অফ এন ইলেক্ট্ৰন ইজ এপ্ৰক্সিমেটলি -1.602 into 10 to the power -19 Coulomb and the charge of proton is just ulta +1.602 into 10 to the power -19 Coulomb, ঠিক আছে। এইটো মনত ৰাখিব লাগিব বিকজ নিউমেৰিকেল বোৰত আমি এইটো আমাক দিয়া নাথাকিব, ক্লাছ 12 ষ্টেণ্ডাৰ্ডত দিয়া নাথাকিব, আমি নিজে এইটো জানিব লাগিব আৰু কেলকুলেশ্যন কৰিব লাগিব। তো প্ৰটনছবোৰ ক'ত থাকে? প্ৰটনছ থাকে এটা এটমৰ, প্ৰটন সাব এটমিক পাৰ্টিকেল হয়। প্ৰটনছবোৰ থাকে এটা এটমৰ নিউক্লিয়াছত, ঠিক আছে। আৰু নিগেটিভ চাৰ্জ কিহৰ লগত লিংকড হৈ আছে? ইলেক্ট্ৰনৰ লগত। আৰু ইলেক্ট্ৰনবোৰ ক'ত থাকে? এটা নিউক্লিয়াছটো থাকে চেণ্টাৰত এটা এটমৰ, তো নিউক্লিয়াছৰ চাৰাউণ্ডিঙত অৰবিটত থাকে ইলেক্ট্ৰনছবোৰ, ঠিক আছে। তো এইটো এটা বহুত ইম্পৰ্টেণ্ট কনচেপ্ট যে লাইক চাৰ্জেছ ৰিপেল ইচ আদাৰ। মানে লাইক চাৰ্জেছ মানে কি? যদি পজিটিভ থাকে কি হ'ব? পজিটিভ যদি ওচৰত আহে তেতিয়া ৰিপেল কৰিব। যদি নিগেটিভ ওচৰত আহে তেতিয়া কি কৰিব? ৰিপেল কৰিব, ঠিক আছে। সেইটো হ'ল লাইক চাৰ্জেছ ৰিপেল ইচ আদাৰ। আৰু এইটো বহুত ইম্পৰ্টেণ্ট কনচেপ্ট হ'ব যেতিয়া আমি কুলম্বছ ল'ৰ ফালে আগবাঢ়িম। আৰু কি হয় অপজিট চাৰ্জেছ এট্ৰেক্ট ইচ আদাৰ। যদি মানে ধৰা ইয়াতে পজিটিভ চাৰ্জ আছে আৰু ইয়াতে নিগেটিভ চাৰ্জ আছে, তো তেওঁলোকে কি কৰিব? এট্ৰেক্ট কৰিব, ঠিক আছে। কিন্তু যদি পজিটিভ থাকে আৰু নিগেটিভ থাকে তেতিয়া কি হ'ব? তেওঁলোকে ৰিপেল কৰিব, ঠিক আছে। তো like charges repel each other and opposite charges attract each other. এটা এক্সাম্পল দিওঁ, যদি আমি ধৰা দুটা বেলুন লৈছো, আমি নিজৰ চুলিখিনিত বেলুন দুটা ৰাব কৰিছো, ঠিক আছে। বেলুন দুটা আমি নিজৰ চুলিখিনিত ৰাব কৰিছো। যেতিয়া আমি ৰাব কৰো তাৰ পিছত কি হ'ব? যেতিয়া সেই দুটা বেলুন আমি একেলগে ওচৰত নিব চাম তেতিয়া কি হ'ব? বেলুন দুটা অকণমান এটা ৰিপালচিভ ফ'ৰ্চ এটা মানে আমি ফিল কৰিম। অবভিয়াছলি যদি আমাৰ ফ'ৰ্চটো বহুত বেছি হয় দেন ডেফিনেটলি সেইটো অভাৰকাম কৰি ল'ব। কিন্তু সাধাৰণতে কি হয় অকণমান ৰিপালচিভ ফ'ৰ্চ দেখা যায়। কিয়? যেতিয়া আমি চুলিত বেলুনটো ৰাব কৰিম তেতিয়া কি হয়? বেলুনটোত চাৰ্ফেচত নিগেটিভ চাৰ্জ একুমুলেট হৈ যায় আৰু আমাৰ চুলিখিনিত পজিটিভ চাৰ্জ। তো কি হয়? বেলুনটো যেতিয়া নিগেটিভ চাৰ্জ একুমুলেট হৈ যায় তেতিয়া ওচৰত নিলে কি হ'ব? ৰিপেল কৰিব, ঠিক আছে। তো এইটোৱে কি বুজালে? লাইক চাৰ্জেছ ৰিপেল ইচ আদাৰ। তো এতিয়া আমি আগবাঢ়িম। তো এতিয়া আমি কিছুমান প্ৰপাৰ্টি চাই লওঁ ইলেক্ট্ৰিক চাৰ্জৰ, ঠিক আছে। প্ৰপাৰ্টিজ অফ ইলেক্ট্ৰিক চাৰ্জ। মই ইয়াতে থুলমূলকৈ অকণমান ইলেক্ট্ৰিক চাৰ্জৰ প্ৰপাৰ্টিজো বুজাই দিছোঁ, ঠিক আছে। তো
তো যদি আমি ইলেক্ট্ৰিক চাৰ্জৰ ফাৰ্ষ্ট প্ৰপাৰ্টিটো চাওঁ, ইলেক্ট্ৰিক চাৰ্জ কি হয়, এডিটিভিটি প্ৰপাৰ্টি। এডিটিভিটি যদি চাওঁ আমি, এডিটিভিটি মানে কি, এডিটিভিটিত কি হয়, যেতিয়া বহুতকেইটা চাৰ্জ থাকে, ঠিক আছে, ধৰা +3 কুলম্ব আছে, +4 কুলম্ব আছে আৰু -2 কুলম্ব আছে, তেতিয়া কি হ'ব, ৰিজাল্টিং চাৰ্জটো কি হ'ব, মানে কি হয়, চাৰ্জৰ মেগনিটিউডটো এলজেব্ৰিকেলি চাম এড হৈ যায়, মানে চাৰ্জেছ কেন বি এডেড এলজেব্ৰিকেলি। যদি ধৰা +3 কুলম্ব আছে, +4 কুলম্ব আছে আৰু -2 কুলম্ব আছে, ঠিক আছে। তো কি হ'ব, এডিটিভিটি প্ৰপাৰ্টিয়ে কি কয়, যেতিয়া চাৰ্জবোৰ কম্বাইন কৰিম, মানে চাৰ্জবোৰ কম্বাইন কৰিলে মেগনিটিউডবোৰ এড আপ হৈ যাব, এলজেব্ৰিকেলি এড আপ হ'ব, ঠিক আছে। এলজেব্ৰিকেলি যদি এড আপ হয় তেতিয়া কি হ'ব, ৰিজাল্টিং চাৰ্জ কি হ'ব, ইয়াতে যে আমি ৰিজাল্টিং চাৰ্জ চাওঁ তেতিয়া কি হ'ব, 3 + 4 - 2 কিমান হ'ব, 7 - 2 5 কুলম্ব হ'ব, ৰিজাল্টিং চাৰ্জ কি হ'ব, 5 কুলম্ব হ'ব, ঠিক আছে। ৰিজাল্টিং চাৰ্জ উইল বি 5 কুলম্ব। মানে যি দিয়া থাকিব, ধৰা যোনটো চাৰ্জ দিয়া আছে +3 বা -4, আমি সেইটোৱে একজেক্টলি বহাই দিব লাগিব, এডিটিভিটি প্ৰপাৰ্টিয়ে সেইটোৱে কৈছে, ঠিক আছে। এলজেব্ৰিকেলি আমি চাৰ্জবোৰ এড কৰিব পাৰিম। ছেকেণ্ডটো কৈছে যে কনজাৰ্ভেশ্যন অফ ইলেক্ট্ৰিক চাৰ্জ, কনজাৰ্ভেশ্যন অফ ইলেক্ট্ৰিক চাৰ্জ, কনজাৰ্ভেশ্যন অফ ইলেক্ট্ৰিক চাৰ্জ, ঠিক আছে। এটা আইচলেটেড চিষ্টেমত কি হয়, ইলেক্ট্ৰিক চাৰ্জবোৰ কনজাৰ্ভড হয়, মানে কি, যিমান ইলেক্ট্ৰিক চাৰ্জ থাকে সেইটো কনষ্টেণ্ট থাকে অভাৰ দ্য টাইম, মানে ইলেক্ট্ৰিক চাৰ্জ কি হয়, মানে কমি নাযায়, ইলেক্ট্ৰিক চাৰ্জ কি থাকে, কনষ্টেণ্ট থাকে অভাৰ দ্য টাইম, ঠিক আছে। তো এইটো হ'ল কনজাৰ্ভেশ্যন অফ ইলেক্ট্ৰিক চাৰ্জ। এতিয়া যে আমি থাৰ্ডটোত চাওঁ, থাৰ্ডটো হ'ব কোৱান্টাইজেশ্যন অফ ইলেক্ট্ৰিক চাৰ্জ, ঠিক আছে। কোৱান্টাইজেশ্যন অফ ইলেক্ট্ৰিক চাৰ্জ কি হয়, ইলেক্ট্ৰিক চাৰ্জবোৰ সদায় ডিসক্ৰিট ইনডিভিজিবল ইউনিটছত থাকে, ঠিক আছে। ডিসক্ৰিট আৰু ইনডিভিজিবল ইউনিট, মানে সেইটো ডিভাইড কৰিব নোৱাৰে। স্মলেষ্ট ইলেক্ট্ৰিক চাৰ্জ কি হয়, স্মলেষ্ট ইলেক্ট্ৰিক চাৰ্জ এটা হয় ইলেক্ট্ৰনৰ চাৰ্জ, কিমান হয়, -1.6 × 10⁻⁹ কুলম্ব। তো যেতিয়া চাৰ্জবোৰ থাকিব, চাৰ্জবোৰ সদায় মানে ডিভিজিবল কেতিয়াও নহয় চাৰ্জ, মানে ডিসক্ৰিট ইউনিটত থাকিব। ডিসক্ৰিট ইউনিট এতিয়া বুজাব লাগিলে কিউ ইকুৱেল টু, যদি মই এন ই, এইটো এটা মানে ফৰ্ম হয় কোৱান্টাইজেশ্যন বুজোৱা, যে এন কি হ'ব, এন কেনট বি ফ্ৰেকশ্যন, এন হেজ টু বি ইন্টিজাৰ। তো কি হ'ব, 1, n will be 1 2 3 it will go on, মানে কি হ'ব, সদায় হোল নাম্বাৰে থাকিব, ইট কেনট বি ফ্ৰেকশ্যন। তো কোৱান্টাইজেশ্যনে সেইটো বুজাইছে, কোৱান্টাইজেশ্যন অফ ইলেক্ট্ৰিক চাৰ্জে। এই ফৰ্মুলাটো আমাক কিছুমান নিউমাৰিকেলতো দৰকাৰ পৰে আৰু ইয়াৰ পৰা কুৱেশ্যন আহিছে প্ৰিভিয়াছ আমাৰ চেবাৰ পেপাৰ লওঁ বা CBSE পেপাৰ লওঁ বা JEE তেনেকুৱা, JEE এনেকুৱা এই ফৰ্মুলাটোৰ ইউজ হৈছে, ঠিক আছে। এই তিনিটা প্ৰপাৰ্টি চাই ল'লে হ'ল। কি প্ৰপাৰ্টি চালো আমি, এটা হ'ল এডিটিভিটি অফ ইলেক্ট্ৰিক চাৰ্জ, দেন কনজাৰ্ভেশ্যন অফ ইলেক্ট্ৰিক চাৰ্জ, দেন কোৱান্টাইজেশ্যন অফ ইলেক্ট্ৰিক চাৰ্জ। এতিয়া আমি আগবাঢ়িম। এটা মনত প্ৰশ্ন আহিব যে ইলেক্ট্ৰিক চাৰ্জ ভেক্টৰ হয় নে স্কেলাৰ হয়। এতিয়া চোৱা, ইলেক্ট্ৰিক চাৰ্জৰ কি হয়, ভেক্টৰ কোৱান্টিটিত কি আছিলে, ক্লাছ 11তো পঢ়িছা যে ভেক্টৰ কোৱান্টিটি কি বুলি কয়, ভেক্টৰ মানে য'ত মেগনিটিউডটো দেখায় আৰু ডাইৰেকশ্যনো থাকে, তেতিয়া সেইটো হয় ভেক্টৰ কোৱান্টিটি, আৰু স্কেলাৰটো হ'ল য'ত অকল মেগনিটিউড থাকে, ঠিক আছে। কিন্তু ইলেক্ট্ৰিক চাৰ্জত কি, যেতিয়া আমি ইলেক্ট্ৰন আৰু প্ৰটনৰ পজিটিভ আৰু নিগেটিভ চাৰ্জৰ কথাই লওঁ, ফ'ৰ্চটোতো তেতিয়া কি হয়, ফ'ৰ্চ যদি পজিটিভ আৰু নিগেটিভ থাকে তেতিয়া এট্ৰেক্ট কৰে, তো ইয়াতে ডাইৰেকশ্যনো ইনভলভ হৈ আছে। বাট কি হয়, ইলেক্ট্ৰিক চাৰ্জ কি হয়, ইলেক্ট্ৰিক চাৰ্জ is a scalar quantity, electric charge is a scalar quantity, ঠিক আছে। কেনেকে স্কেলাৰ কোৱান্টিটি কি হয়, ভেক্টৰছত কি হয়, এটা ভেক্টৰ যদি হয়, সেই ভেক্টৰটোৰ কি থাকে, মেগনিটিউডো থাকে আৰু ডাইৰেকশ্যনো থাকে, আৰু ভেক্টৰ এডিশ্যন লছবোৰ ফ'ল' কৰে, যেনেকে ট্ৰাইংগুলাৰ এডিশ্যন ল, পেৰেলেলোগ্ৰাম ল, সেইবোৰ ফ'ল' কৰে। ইলেক্ট্ৰিক চাৰ্জে তেনেকুৱা একো প্ৰপাৰ্টি শ্ব' নকৰে, ঠিক আছে। যেতিয়া কাৰেণ্টছবোৰ মানে এটা জাংচনত মিট কৰে, যেনেকে ধৰা এইটো এটা জাংচন, কাৰেণ্ট এইটো চাইডেদিও আহিছে, ইফালেদিও আহিছে আৰু ইফালেদিও ওলাই গৈছে,
ইয়াতে এইটো I1 এইটো I2 আৰু এইটো I3 ধৰি লওঁ, তেতিয়া কি হ'ব, এই যে এই জাংচনটোত যে কাৰেণ্ট ওলাম আমি সেইটো সদায় এলজেব্ৰিক সামেদি ডিনোট কৰা হয়। এনেকুৱা নহয় যে সেইটো মানে ভেক্টৰ সাম ইউজ কৰা নহয়, ইয়াতে কি হয় এলজেব্ৰিক সাম ইউজ কৰি পেলাই আমি কাৰেণ্টটো নেট কাৰেণ্টটো ওলাও, ঠিক আছে। তো কি হয়, ইলেক্ট্রিক চার্জ স্কেলার কোয়ান্টিটি হয় ডিসপাইট হ্যাভিং দি বোথ ডাইরেকশন অ্যান্ড ম্যাগনিটিউড, ঠিক আছে। যেটা জাংশনত কারেন্ট ওলাম আমি কি করিম, এলজেব্রিক সাম লম নাকি ভেক্টর সাম লম। তো এতিয়া আমি কুলম্বস লর ফালে আগবাঢ়িম। আমি কুলম্বস লৰ কথা পঢ়া আগতে আমি সেইজন ফিজিচিষ্টৰ কথা জানি লওঁ যোনে যাৰ নামৰ ওপৰতে কুলম্বস ল দিয়া আছে। তো 1785 ফ্ৰেঞ্চ ফিজিচিষ্ট, তেওঁ ফ্ৰেঞ্চ আছিলে, ফ্ৰেঞ্চ ফিজিচিষ্ট চাৰ্লছ আগষ্টিন ডি কুলম্বৰ নামত, আগষ্টিন ডি কুলম্ব, তেওঁৱে মানে এই কুলম্বস ল, তেওঁৰ নামতে এই কুলম্বস লটো থোৱা হৈছে, ঠিক আছে। তেওঁৱে মানে ৰিলেশ্যনশ্বিপ এটা ওলাইছিলে, মেথমেটিকেল ৰিলেশ্যনশ্বিপ, যোনটো দুটা বডিৰ মাজত ইলেক্ট্ৰিকেলি চাৰ্জ দুটা বডিৰ মাজত তেওঁৱে এটা ৰিলেশ্যনশ্বিপ ওলাইছিলে, সেই ৰিলেশ্যনশ্বিপৰ ওপৰত বেছ কৰিয়ে কুলম্বস লটো কইন কৰা হৈছে, ঠিক আছে। তো এতিয়া আমি কুলম্বস লৰ বিষয়ে পঢ়িম। তো তো Coulomb's law statementটোত কি কৈছে? According to Coulomb's law, the magnitude of the electrostatic force between two point charges is directly proportional to the product of their magnitudes and inversely proportional to the square of the distance separating them. মানে কি বুজাইছে মই ভালকে বুজাই আছো এতিয়া। মানে the magnitude of the electrostatic force between two point charges, মানে দুটা point charger মাজত যোনটো ফোর্সৰ ম্যাগনিটিউড হয়, ইলেক্ট্ৰোস্ট্যাটিক ফোর্সৰ ম্যাগনিটিউড হয়, সেইটো কি হয় ডাইৰেক্টলি প্ৰপোৰ্শনেল হয় কিহৰ লগত, প্ৰডাক্ট অফ দেয়াৰ ম্যাগনিটিউডস, মানে চাৰ্জৰ দুটা চাৰ্জ যে থাকিব পইণ্ট চাৰ্জ, সেই দুটা চাৰ্জৰ মাল্টিপ্লিকেশ্যনৰ লগত ডাইৰেক্টলি প্ৰপোৰ্শনেল থাকিব ফোৰ্সটো, ঠিক আছে। আৰু ইনভাৰ্সলি প্ৰপোৰ্শনেল কিহৰ লগত থাকিব, সেই দুটা যে পইণ্ট চাৰ্জ আছে সেই পইণ্ট চাৰ্জ দুটাৰ মাজৰ ডিসটেন্স যে আছে সেইটোৰ লগত ইনভাৰ্সলি প্ৰপোৰ্শনেল থাকিব। এতিয়া মই এই ডেফিনেশ্যনটো ভালকে এটা ডায়াগ্ৰামত থ্ৰু দি বুজাই আছো, ঠিক আছে। লেট আস টেক চাৰ্জ, ধৰা এইটো Q1 চাৰ্জ লৈছো আমি আৰু ইয়াতে লৈছো Q2 চাৰ্জ, ঠিক আছে। দ্য ডিসটেন্স বিটুইন দেম, মানে দুটা চাৰ্জৰ মাজত আমি ডিসটেন্স লৈ লৈছো, ধৰা ডিসটেন্স ইজ R, ঠিক আছে, ডিসটেন্স R হয়, দুটা চাৰ্জৰ মাজত ডিসটেন্স হ'ল R। তো ডেফিনেশ্যনৰ মতে, according to the definition, কি হয় ফোর্স যোনটো হয়, ফোর্স ইলেক্ট্ৰোস্ট্যাটিক ফোর্স, ঠিক আছে, বিটুইন দ্য টু পইণ্ট চাৰ্জেছ, এই Q1 আৰু Q2 কি হয় পইণ্ট চাৰ্জ, ঠিক আছে, কি হয় ইজ ডাইৰেক্টলি প্ৰপোৰ্শনেল to the product of their magnitude, মানে Q1 into Q2 লগত কি হয় ডাইৰেক্টলি প্ৰপোৰ্শনেল, product of their magnitudes, ঠিক আছে। আৰু কি কৈছে, and inversely proportional to the square of the distance separating them, and the electrostatic force is inversely proportional to the square of the distance separating the charges. Distance কি হয় দুটা পইণ্ট চাৰ্জৰ মাজত R হয় নে নহয়, তো R ৰ লগত কি হয় ইনভাৰ্সলি প্ৰপোৰ্শনেল হয়, ঠিক আছে। ইনভাৰ্সলি প্ৰপোৰ্শনেল হয় বুলি দিয়া মানে স্টেটমেন্টটোৰ পৰা আমি ললো F is directly proportional to Q1 Q2 and inversely proportional to the distance separating them, inversely proportional to the square of the distance separating them, ঠিক আছে। তো এতিয়া আমি ফোর্সটো ইকুয়েট কৰিম, তো এটা কনস্ট্যান্ট আমি ইউজ কৰিম, F is equal to K Q1 into Q2 divided by R square। তো এইটো কি হল, এইটো হল ফোর্সৰ ম্যাগনিটিউডৰ ৰিলেশন, ঠিক আছে। এতিয়া এই যে K হয়, K2 কি হয়, K2 হল ইলেক্ট্ৰোস্ট্যাটিক কনস্ট্যান্ট, K is electrostatic constant। তো K2 কি হয়, K2 হল ইলেক্ট্ৰোস্ট্যাটিক কনস্ট্যান্ট, ঠিক আছে। আৰু এটা কথা, এই যে ফোর্সটো এক কৰিব, এই ফোর্সটো কি হ'ব, ইট উইল বি along the line joining the two charges, মানে যোনটো ফোর্স লাগিব যদি এই দুটা বোলে পজিটিভ চাৰ্জ হয়, ধৰা Q1 আৰু Q2 পজিটিভ চাৰ্জ হয়, তেতিয়া কি হ'ব ফোর্সটো কি হ'ব ৰিপেল হ'ব নে নাই, this will come this side and this will go this side, repel হ'ব। কিন্তু সেই যে ফোর্সটো এক
কৰিব সেই ফ'ৰ্চটো দুটা পইণ্ট চাৰ্জ যে থাকিব সেই দুটা পইণ্ট চাৰ্জৰ যোনটো লাইন থাকিব সেইটো সেই লাইনতে সেই ফ'ৰ্চটো এক্ট কৰিব ঠিক আছে ইট উইল এক্ট along the line joining the 2 point charges ঠিক আছে যদি বোলে Q1 টো পজিটিভ আৰু Q2 নিগেটিভ হয় তেতিয়া কি হ'ব ইট উইল বি এনেকে হ'ব তেতিয়া ফ'ৰ্চটো এনেকে লাগিব ঠিক আছে তো বাট ইট উইল বি along the line joining the two charges মানে ধৰা এই দুটা চাৰ্জ হয় আৰু এইটো লাইন হয় ঠিক আছে তো ফ'ৰ্চ এই লাইনটোৰ হেৰিতে লাগিব মানে এই লাইনটোৰ ডাইৰেকশ্যনতে ফ'ৰ্চটো লাগিব বেলেগ ডাইৰেকশ্যনত ফ'ৰ্চটো নালাগে ঠিক আছে এতিয়া আমি আহ, এতিয়া আমি এই ইলেক্ট্ৰষ্টেটিক কনষ্টেণ্টৰ বিষয়ে চাম তো এতিয়া কেটো আমি কি হয় কে কি হেৰি ডিনট কৰা হয় কে ইজ ইকুৱেল টু 1/4 পাই এপচাইলন নট এইটো কি হয় এইটো ইট ইজ ফৰ ভেকিউম অৰ এয়াৰ ঠিক আছে ভেকিউম আৰু এয়াৰৰ কাৰণে কে ৰ ভেলু কি হয় 9 into 10 to the power 9 ইয়াৰ ইউনিটটো কেনেকে ওলাম আমি যে ফ'ৰ্চটো আছিলে আমাৰ ফ'ৰ্চ যে আছিলে ফ'ৰ্চৰ ফৰ্মুলা কি আছিল F is equal to K Q1 Q2 R by R square আছিলে ঠিক আছে তো K ৰ ফৰ্মুলাটো কি হ'ব F R square F টো কি হয় নিউটন হয় R is the distance না ডিস্টেন্সৰ SI ইউনিট কি হয় মিটাৰ হয় তো কি হ'ব নিউটন মিটাৰ স্কয়াৰ ডিভাইডেড বাই Q1 Q2 কি হয় চাৰ্জ হয় কুলম স্কয়াৰ তো কি হ'ব নিউটন মিটাৰ স্কয়াৰ বাই কুলম স্কয়াৰ ঠিক আছে ইয়াৰে কি হ'ব ইউনিট নিউটন মিটাৰ স্কয়াৰ বাই কুলম স্কয়াৰ ঠিক আছে তো এই যে এই কোৱান্টিটিটো কি হয় দিস ইজ এপসাইলন নট ঠিক আছে এইটো কি বুলি কোৱা হয় ইট ইজ ডেনোটেড বাই ইট ইজ কল্ড ইলেক্ট্ৰিকেল পাৰমিটিভিটি অফ দ্য ফ্ৰী স্পেচ এপসাইলনক কি কোৱা হয় ইলেক্ট্ৰিকেল পাৰমিটিভিটি ঠিক আছে ইলেক্ট্ৰিকেল পাৰমিটিভিটি ভেকিউমৰ কাৰণে কে এৰ ভ্যালু হয় 9 into 10 to the power 9 নিউটন মিটাৰ স্কয়াৰ পাৰ কুলম স্কয়াৰ কিন্তু যেতিয়া আৰু এই এপসাইলনত যে আছে এটোৰ ভ্যালু কি হয় 8.85 into 10 to the power -12 কি হ'ব ইয়াৰ ইউনিটটো জাস্ট অপোজিট হয় কুলম স্কয়াৰ বাই নিউটন মিটাৰ স্কয়াৰ অর ফরাড per মিটাৰ ঠিক আছে ইয়াৰে ইউনিট হয় এপসাইলন নট এইটো জাস্ট কে ৰ ভ্যালু হয় যেতিয়া মিডিয়ামটো কি হয় সেই পইণ্ট চাৰ্জ যে আছে সেই পইণ্ট চাৰ্জ থকা মিডিয়ামটো এয়াৰ হয় বা ভেকিউম হয় ঠিক আছে যদি আমি মিডিয়াম আদাৰ দেন ভেকিউম থাকে তেতিয়া কি হ'ব তেতিয়া এইটো চেঞ্জ হৈ যাব ঠিক আছে তেতিয়া ফ'ৰ্চটো হ'ব আমি কে টো ঠিকে ললো কে ললো Q1 Q2 ডিভাইডেড বাই R স্কয়াৰ এই যে কে আছে আমি কে টো ৰিপ্লেস কৰি দিম 4 পাই এপসাইলন ইয়াতে নটটো নাথাকে ঠিক আছে নটটো কিয় নাথাকে বিকজ এইটো ভেকিউমৰ নহয় ভেকিউমৰ থাকিলেহে নটটো থাকিব ঠিক আছে মানে জিৰোটো থাকিব তো এপসাইলনত কি হ'ব এপসাইলনত এইটো হয় এপসাইলন নট ইনটু এপসাইলন আৰ মানে যোনটো মিডিয়াম হয় এইটো হ'ল তোমাৰ ফ্ৰী স্পেচ বা এয়াৰৰ এইটো হ'ব যোনটো মিডিয়ামত আমাক দিয়া থাকিব মানে যোনটো মিডিয়াম আমাক চাৰ্জ দুটা দিয়া আছে সেই মিডিয়ামৰ আমাক ইয়াতে ৰিলেটিভ পাৰমিটিভিটিটো দিয়া থাকিব ঠিক আছে এইটো হ'ল এবছলিউট পাৰমিটিভিটি এইটো হ'ল পাৰমিটিভিটি অফ দি মানে এয়াৰৰ বা ভেকিউমৰ আৰু এইটো হ'ল ৰিলেটিভ পাৰমিটিভিটি এইটো আমাক দিয়া থাকিব কোৱেশ্চনত দেন আমি এইটো ওলাই ল'ব পাৰিম তাৰপিছত কে ওলাই যাব আৰু কে ওলালে আমি ফ'ৰ্চটো ওলাই ল'ব পাৰিম ঠিক আছে তো এইখিনি হ'ল ম্যাগনিটিউড ফৰ্মত যদি আমি কুলম্বছ লটো চাব যাওঁ এইখিনিয়ে হয় তো এতিয়া আমি কুলম্বছ ল ভেক্টৰ ফৰ্মত চাম এতিয়া আমি ভেক্টৰ ফৰ্ম অফ কুলম্বছ লৰ বিষয়ে কথা পাতিম ঠিক আছে আমি ম্যাগনিটিউড ফৰ্মত দেখিলো যে কুলম্বছ লয়েদি আমি ফ'ৰ্চ ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চটো আমি ডিৰাইভ কৰিলো এতিয়া আমি চাম যে ভেক্টৰ ফৰ্মত কুলম্বছ লটো কেনেকুৱা হয় তো এইটো এটা ডায়াগ্ৰাম আছে দুটা চাৰ্জ আছে তো দুটা চাৰ্জৰ পৰা দুটা চাৰ্জ আছে আৰু ইয়াতে ভেক্টৰেলি ফ'ৰ্চটো দেখুওৱা হৈছে তো মই অলপ ভালকে ইয়াতে স্পেচিফাই কৰি দিম কেনেকে মানে ডিৰাইভ হ'ব ঠিক আছে এতিয়া আমি এটা কাৰ্টেছিয়ান কোঅৰ্ডিনেট লওঁ ঠিক আছে সো let this be charge q1 and this be charge q2 ঠিক আছে
and this be distance r2 and this is r1 ঠিক আছে এইটো ভেক্টৰ ফৰ্মত আছে আৰু এতিয়া আমি কি কৰিম আমি উলাম ফোর্স অন চার্জ 2 ডিউ টু চার্জ 1 ঠিক আছে ফোর্স অন চার্জ 2 ডিউ টু চার্জ 1 F21 ওলাম তো আমাক কি লাগিব R21 লাগিব এটা R21 কেনেকে ওলাব R21 কেনেকে ওলাব এটোটো জানো আমি পজিশন ভেক্টর কেনেকে ওলাই R2 R1 ঠিক আছে পজিশন ভেক্টর ইউজ কৰি R1 টো কি হয় R1 টো হ'ব R1 R2 ঠিক আছে তো কি হয় R21 is equal to vectorally ঠিক আছে is equal to minus of R12 এটো হয় নে নহয় এটো হয় আমি যদি ভেক্টর ফর্মত চাও R21 equal to minus of R12 হয় ঠিক আছে এটা আমি কি উলাম এটা R12 উলাম R12 তো আমি ইয়াতে উলাইছো R21 সরি R21 কি হ'ব যেহেতু আমি ফোর্স অন 2 ডিউ টু ফোর্স অন চার্জ 2 ডিউ টু চার্জ 1 উলাম এখানে আমি কি উলাম R21 ঠিক আছে R21 হ'ব R2 R1 ঠিক আছে এতিয়া আমি এতিয়া ফোর্সৰ ডাইৰেকশনটো দেখাই দিও এটো ইয়াতে এক কৰিব কি ফোর্স অন 2 ডিউ টু 1 ঠিক আছে F21 এটো সাইডে এক কৰিব আৰু এটো সাইডে কি এক কৰিব F12 ঠিক আছে এতিয়া আমি জাস্ট ভেক্টর ফর্মত কি লিখিব লাগে ভেক্টর ফর্মত জাস্ট আনসারটো আমি লিখিব লাগে মানে ভেক্টর ফর্মত আমি যি আমি ম্যাগনিটিউড ফর্মত পাইছিলো এটা ভেক্টর ফর্মত লিখিব লাগে ফোর্স অন 2 ডিউ টু ফোর্স অন চার্জ 2 ডিউ টু চার্জ 1 ডিউ টু চার্জ 1 কি হবো F21 in vector form is equal to k k to আমি কনস্ট্যান্ট টু k বুলি ধৰিছো q1 q2 divided by কোনটোৰ ওপৰত লাগিছে ফোর্স অন 2 ডিউ টু চার্জ 1 তো কি হ'ব R21 স্কয়ার ইনটু R21 ক্যাপ এই R21 ক্যাপ টু কি হয় R21 ক্যাপ টু কি হয় R21 ক্যাপ টু হল ইউনিট ভেক্টৰৰ কথা শিকিছানে এটো ক্লাস 11 ত যে ইউনিট ভেক্টৰৰ কথা ইউনিটস এন্ড ডাইমেনশনতে শিকা যায় ইউনিট ভেক্টৰ এটো হল ইউনিট ভেক্টৰটো কেনেকে ডেনোট হয় R21 ক্যাপ ইকুয়াল টু R21 divided by R21 vector divided by R21 magnitude হয়নে না এটো হল ইউনিট ভেক্টর তো this is the vector form of Coulomb's law F21 equal to k q1 q2 divided by R21 square into R21 cap যদি আমাক যদি এটা কোশ্চেনৰ হুদে যে what will be F12 হ'ব F12 in vector form will be equal to minus of F21 কি হ'ব মাইনাস কিয়নো R21 equal to minus of R12 হয়নে নহয় এই কাৰণে অপোজিট হ'ব F12 হ'ব negative of F21 তো এটোৱে আছিল ভেক্টৰ ফৰ্ম অফ Coulomb's law তো কনক্লুজন এটা আমি দিব পাৰো এই ভেক্টৰস ফৰ্ম অফ Coulomb's law পৰা এটা আমি কনক্লুজন উলাব পাৰো যে কি হ'ব যে ফোর্স মই ইয়াতে লিখি দিছো আগতে তাছত বুজাই দিম ফোর্স অন a charged particle due to a number of point charges is the resultant of forces due to individual point charges ঠিক আছে মানে বুজি পাইছে নে নাই এটা চার্জ পার্টিকেলৰ ওপৰত যদি আমাক টোটাল ফোর্স ৰিজাল্টেন্ট ফোর্স ওলাব দিয়ে কেইবাটাও পইণ্ট চাৰ্জৰ কাৰণে যদি আমাক এটা ৰিজাল্টেন্ট ফোর্স ওলাব দিয়ে তেতিয়া কি হ'ব সেই ৰিজাল্টেন্ট ফোর্সটো কি হয় ইন্ডিভিজুৱেল পইণ্ট চাৰ্জৰ লগত সেই চাৰ্জ পাৰ্টিকেলটোৰ যোনটো ফোর্স হয় হেতুৰ মানে ৰিজাল্টেন্টটো হ'ব সেই চাৰ্জ পাৰ্টিকেলটোত ফাইনাল ফোর্স ধৰি ল এতিয়া আমাক এটা ৰিজাল্টেন্ট ফোর্স ওলাব দিছে ঠিক আছে এটা চার্জ পার্টিকেলৰ ৰিজাল্টেন্ট ফোর্স ওলাব দিছে ইয়াত q আছে ইয়াতে q1 আছে ইয়াত q2 আছে ইয়াত q3 আছে ইয়াত q4 আছে ঠিক আছে আমাক কৈছে যে
এই কিউৰ লগত আমাক কিউৰ ওপৰত ৰিজাল্টেণ্ট ফ'ৰ্চ ওলাব দিছে। এতিয়া ধৰা গোটেইকেইটা পজিটিভ, ঠিক আছে, গোটেইকেইটা পজিটিভ চাৰ্জ। তো কি হ'ব? Q1 কাৰণে কিউত এইটো চাইডে ফ'ৰ্চ এক্ট কৰিব, Q2 কাৰণে ইফালে এক্ট কৰিব, Q3 কাৰণে এইফালে এক্ট কৰিব, Q4 কাৰণে ইফালে এক্ট কৰিব, ঠিক আছে। তো ৰিজাল্টেণ্টটো কি হৈছে? গোটেইকেইটা ইণ্ডিভিজুৱেল চাৰ্জৰ লগত যোনটো ফ'ৰ্চ আছে তাৰে ৰিজাল্টেণ্ট ল'লেহে আমি ফাইনেল এই কিউৰ ওপৰত ফাইনেল ফ'ৰ্চটো ওলাব পাৰিছোঁ। তো কি হ'ব? F1 প্লাছ F2 প্লাছ F3, মানে যিমানটা বডি থাকে, ফাইনেল ফ'ৰ্চ আউটপুট যদি আমাক এটা বডিত ওলাব দিয়ে, তেতিয়া সেই গোটেইকেইটাৰে ৰিজাল্টেণ্ট ফ'ৰ্চটো ওলাব লাগিব, ঠিক আছে। তো এইটো আমি ভেক্টৰ ফৰ্মৰ পৰাই পোৱা গৈছে। এতিয়া আমি এপ্লিকেশ্যনছ অফ কুলম্বছ ল'ৰ বিষয়ে চাম। তো কুলম্বছ ল' ইউজ কৰি পেলাই আমি কি কৰিব পাৰোঁ? আমি ডিষ্টেঞ্চ কেলকুলেট কৰিব পাৰোঁ আৰু ফ'ৰ্চ কেলকুলেট কৰিব পাৰোঁ বিটুইন টু চাৰ্জ, ঠিক আছে। কেলকুলেট force and distance between calculate force and distance between two charges, ঠিক আছে। এইটো এটা এপ্লিকেশ্যন হয়। আৰু আনটো এপ্লিকেশ্যন হ'ল যে we can calculate electric field using we can calculate electric field মানে electric fieldৰ magnitude. We can calculate electric field using this. কিন্তু ইলেক্ট্ৰিক ফিল্ডৰ ডেফিনেশ্যন বা ইলেক্ট্ৰিক ফিল্ড কি হয় মই নেক্সট ভিডিঅ'ত ভালকৈ বুজাই দিম। উই কেন কেলকুলেট ইলেক্ট্ৰিক ফিল্ড ইউজিং দিছ, অ'কে। ইলেক্ট্ৰিক ফিল্ড কি হয় একচুৱেলি? ইলেক্ট্ৰিক ফিল্ড হয় ফ'ৰ্চ, ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চ বাই চাৰ্জ। টেষ্ট চাৰ্জ হয় একচুৱেলি। টেষ্ট চাৰ্জ বুলি কয় ইলেক্ট্ৰিক ফিল্ড ইজ ইকুৱেল টু F ডিভাইডেড বাই QT, মানে F হ'ল ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চ আৰু QT হ'ল টেষ্ট চাৰ্জ, ঠিক আছে। তো এতিয়া আমি আগবাঢ়িম। এতিয়া আমি লিমিটেশ্যনছৰ ফালে যাম, মানে এতিয়া এপ্লিকেশ্যনছ অফ কুলম্বছ ল' দেখিলোঁ, এতিয়া আমি লিমিটেশ্যনছ অফ কুলম্বছ ল' চাম। এতিয়া আমি লিমিটেশ্যনছ অফ কুলম্বছ ল' চাম। তো একচুৱেলি কি হয়, এই ল'টো মানে কুলম্বছ ল'টো একচুৱেলি অনলি পইণ্ট চাৰ্জেছ যোনবোৰ ষ্টেচনাৰী হয় তাৰ কাৰণে এপ্লিকেবল হয়। উই কেনট ইউজ কুলম্বছ ল' অন মুভিং চাৰ্জেছ। চ' কুলম্বছ ল' ইজ অনলি এপ্লিকেবল ফৰ পইণ্ট চাৰ্জেছ এট ৰেষ্ট, মানে পইণ্ট চাৰ্জ যেতিয়া ৰেষ্টত থাকিব, মানে ষ্টেচনাৰী থাকিব, তেতিয়াহে আমি কুলম্বছ ল' ইউজ কৰিব পাৰোঁ, ঠিক আছে। only applicable for point charges at rest, at rest, ঠিক আছে। only applicable for point charges at rest. Second number টো হ'ল যে য'ত মানে ইনভাৰ্স স্কুৱেৰ ল'টো এপ্লাইড নহয়, মানে আমি যিহেতু দেখিছোঁ যে ফ'ৰ্চ ইজ ইনভাৰ্সলি প্ৰপৰ্চনেল টু দি ছেপাৰেশ্যন ডিষ্টেঞ্চৰ স্কুৱেৰ হয়। তো য'ত মানে যোনবোৰ কেছত ইনভাৰ্স স্কুৱেৰ ল'টো অবে নহ'ব, তাতে কুলম্বছ ল' এপ্লিকেবল নহয়, ঠিক আছে। বিকজ কুলম্বছ ল'টো মানে কি হয়, আমি যোনটো ফ'ৰ্চ ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চ পাইছোঁ কি হয়, ইনভাৰ্সলি প্ৰপৰ্চনেল টু দ্য ডিষ্টেঞ্চ স্কুৱেৰ হয় নে নহয়? তো কুলম্বছ ল' তাতেহে এপ্লিকেবল হ'ব য'ত ইনভাৰ্স স্কুৱেৰ ল' অবে হয়। অনলি applicable where inverse square law is obeyed, ঠিক আছে। ইনভাৰ্স স্কুৱেৰ ল' য'ত অবে হ'ব তাতে কুলম্বছ ল' এপ্লিকেবল হ'ব। এতিয়া যে আমি থাৰ্ড লিমিটেশ্যন চাওঁ, যেতিয়া আমি ডাইৰেকশ্যনছ মানে কি হয়, আমাৰ কুলম্বছ ল'টো ইজি হয় যেতিয়া মানে আমাক ডাইৰেক্ট মানে এটা ফিক্স শ্বেপত চাৰ্জবোৰ থাকে বা এটা ফিক্স ডিষ্টেঞ্চৰ চাৰ্জবোৰ থাকে, তেতিয়া উই কেন ডাইৰেক্টলি ফাইণ্ড আউট দ্য ডাইৰেকশ্যনছ এণ্ড উই কেন কেলকুলেট দ্য ফ'ৰ্চ, অ'কে। কিন্তু যেতিয়া মানে চাৰ্জেছবোৰ মানে এটা আৰ্বিট্ৰেৰী শ্বেপত থাকে, মানে আমি মানে একজেক্টলি ডিষ্টেঞ্চো ওলাব নোৱাৰোঁ, তেতিয়া মানে কুলম্বছ ল' ইউজ কৰিব নোৱাৰিম, মানে সেইটো এটা লিমিটেশ্যন হয়। উই কেনট একচুৱেলি ডিটাৰমাইন দ্য ডিষ্টেঞ্চ, মানে ডিষ্টেঞ্চটো আমি ডিটাৰমাইন যদি কৰিব নোৱাৰোঁ, দেন আমি ফ'ৰ্চটো ওলাই দিব নোৱাৰিম দুটা চাৰ্জৰ মাজত। তো সেইটো এটা হয় যে ইফ চাৰ্জেছ are in arbitrary shape
then we cannot determine the distance, cannot determine then we cannot determine the distance between the charges যি কাৰণে আমি কুলম্বছ ল ইউজ কৰিব নোৱাৰিম, সেইটো এটা লিমিটেশ্যন হয় আৰু দেন আকৌ তো এইকেইটা লিমিটেশ্যনছে বেচিকেলি মানে ইম্পৰ্টেণ্ট। আমি মানে এক্সামত যদি সুধি দিয়ে যে হোৱাট আৰ দ্য লিমিটেশ্যনছ অফ কুলম্বছ ল, মানে বৰ্ড এক্সামৰ কথা কৈছোঁ, দেন দিছ কেন বি ৰিটেন। তো এতিয়া আমি কুৱেশ্যনছলৈ আগবাঢ়িম। তো আমি কুৱেশ্যনসমূহলৈ আগবঢ়াৰ আগতে ইউনিটটো চাই লওঁ। দ্য এছআই ইউনিট অফ ইলেক্ট্ৰিক চাৰ্জ ইজ কুলম্ব। ঠিক আছে, এছআই ইউনিট কি হয়? চাৰ্জৰ কুলম্ব হয়। আৰু কোনটো চিম্বলেদি ৰিপ্ৰেজেণ্ট কৰা হয়? চি দি ৰিপ্ৰেজেণ্ট কৰা হয়। ঠিক আছে, a coulomb is defined as the amount of charge that passes through an electrical conductor carrying 1 ampere per second। মানে চাৰ্জৰ যোনটো চাৰ্জ আমি যে লিখোঁ, চাৰ্জ কি হয়? আমি জানো যে আই মানে কাৰেণ্ট ইজ ইকুৱেল টু কিউ বাই টি, মানে চাৰ্জ পাৰ ছেকেণ্ড। তো কিউ কি হ'ব? আই ইনটু টি। তো 1 কুলম্ব কেতিয়া হ'ব? 1 কুলম্ব তেতিয়া হ'ব যেতিয়া 1 এম্পিয়াৰ কাৰেণ্ট ফ্ল' কৰিব পাৰ 1 ছেকেণ্ড। ঠিক আছে, তো এইটো হ'ল 1 কুলম্বৰ ডেফিনেশ্যন। ঠিক আছে, এতিয়া আমি কুৱেশ্যনসমূহলৈ আগবাঢ়িম। এতিয়া আমি কুৱেশ্যন নম্বৰ 1টো চাম। কুৱেশ্যন নম্বৰ 1ত দিছে যে a positive charge of 6 into 10 to the minus 6 coulomb is 0.040 meter from the second positive charge of 4 into 10 to the power 6 coulomb. Calculate the force between the charges। ঠিক আছে, it is a simple question। এই কুৱেশ্যনটো দি আমি যে আমি কুলম্বছ ল কেনেকৈ ইউজ কৰিম, মানে ফাৰ্ষ্ট কুৱেশ্যন এনেকুৱা এটা চিম্পল লৈছোঁ চ' ডেট উই কেন ইউজ দ্য বেচিক ফৰ্মুলা। বেচিক ফৰ্মুলা কি আছিলে? ইয়াতে Q1 কিমান দিয়া আছে আমাক? 6 into 10 to the minus 6 কুলম্ব দিয়া আছে। Q2 কিমান দিয়া আছে? 4 into 10 to the power minus 6 কুলম্ব দিয়া আছে। ইয়াত কি কৈছে? পজিটিভ, দুটাই পজিটিভ চাৰ্জ। ঠিক আছে, আমাক ডিষ্টেঞ্চ অফ ছেপাৰেশ্যন কিমান দিয়া আছে? 0.040 মিটাৰ। ঠিক আছে, যিহেতু ইয়াত একো মিডিয়াম স্পেচিফাই কৰি দিয়া নাই, উইল টেক ইট এজ ভেকিউম। ঠিক আছে, যদি আমি ভেকিউম ল'ম দেন কেৰ ভেলু কি হয়? 9 into 10 to the power 9 হয়নে নহয়? যদি আমি ভেকিউম লওঁ দেন কেৰ ভেলু কি হয়? মানে আমিতো অলৰেডি মানে যেতিয়া আমি ডিৰাইভেশ্যন কৰিছিলোঁ তেতিয়া কি ল'লোঁ? কেৰ ভেলু 9 into 10 to the power 9 নিউটন মিটাৰ স্কুৱেৰ পাৰ কুলম্ব স্কুৱেৰ। যদি মানে একো স্পেচিফাই নাথাকে দেন টেক ইট এজ এ ভেকিউম। ঠিক আছে, দেন এতিয়া আমি ফ'ৰ্চৰ ফৰ্মুলাটো লগাম। F ইকুৱেল টু K ইনটু Q1 Q2 ডিভাইডেড বাই R স্কুৱেৰ। ঠিক আছে, জাষ্ট এতিয়া ফৰ্মুলাটোত পুট কৰি দিলে হ'ল ভেলুজবোৰ, আমি আনচাৰটো পাই যাম Q1 Q2। তো অলমষ্ট কি হ'ব, মানে যদি এনেকৈ আমি পুট কৰি দিলে আমি আনচাৰটো পাই যাম। ঠিক আছে, যদি আমি এইখিনি ছল্ভ কৰিলে আমি কি পাম? 135 নিউটন পাম। ঠিক আছে, আমাৰ কিমান হ'ল আনচাৰ? 135 নিউটন। যিহেতু ফ'ৰ্চ হয়, ফ'ৰ্চৰ এছআই ইউনিট কি? নিউটন। তো 135 নিউটন হ'ব কাৰেক্ট আনচাৰ। এতিয়া নেক্সট কুৱেশ্যনটো চাম। তো এইটো কুৱেশ্যনত কি সুধিছে যে চাৰ্জেছ অফ মেগনিটিউড 100 microcoulomb each are located in a vacuum at the corners A, B, C of an equilateral triangle measuring 4 meters on each side। ঠিক আছে, মানে এটা ইকুইলেটাৰেল ট্ৰাইংগল আছে আৰু সেই ইকুইলেটাৰেল ট্ৰাইংগলৰ কৰ্নাৰ A, B, C ত কি আছে? 100 মাইক্ৰকুলম্ব চাৰ্জ আছে। ঠিক আছে, চাৰ্জ এট A and C are পজিটিভ, মানে A আৰু C কৰ্নাৰত কি হয়? চাৰ্জ পজিটিভ আছে, 100 মাইক্ৰকুলম্বটো কি? পজিটিভ আছে, আৰু বিত কি আছে? নিগেটিভ আছে। তো হোৱাট ইজ দ্য মেগনিটিউড এণ্ড ডাইৰেকশ্যন অফ দ্য টোটেল ফ'ৰ্চ অন দ্য চাৰ্জ এট C? ইয়াত সুধিছে যে চিট, কৰ্নাৰ চিট মানে ফ'ৰ্চৰ ডাইৰেকশ্যন আৰু টোটেল ফ'ৰ্চ কিমান হ'ব আমাক সুধিছে। ঠিক আছে, তো এটা ইকুইলেটাৰেল ট্ৰাইংগল লওঁ আমি প্ৰথমতে এটা ইকুইলেটাৰেল ট্ৰাইংগল আমি ড্ৰ কৰি লওঁ। ঠিক আছে, প্ৰথমতে এটা ইকুইলেটাৰেল ট্ৰাইংগল আমি ড্ৰ কৰি লওঁ। তো যেতিয়া আমি এটা ইকুইলেটাৰেল ট্ৰাইংগল ড্ৰ কৰি ল'লোঁ, তো কৰ্নাৰ্ছ কি? 3টা কৰ্নাৰ আছে ইয়াতে। আমাক কি কৈছে? 3টা কৰ্নাৰ দিয়া আছে A, B, C। ঠিক আছে, A, B, C দিয়া আছে। তো ইয়াতে কি কোৱা হৈছে যে চাৰ্জেছ অফ 100 মাইক্ৰকুলম্ব, মানে চাৰ্জবোৰ কি হয়? 100 মাইক্ৰকুলম্ব। আমি ইয়াতে লিখি দিওঁ। ঠিক আছে, QA, QB, QC
কি হয় 100 মাইক্ৰ'কুলম্ব হয়, মাইক্ৰ'কুলম্ব। কিন্তু কি হয় ইয়াতে কিউবিটো কি হয় মাইনাছ হয় আৰু কিউবিটো মাইনাছ হয়। তো কিউবিটো মাইনাছ হয় আৰু কিউ এ আৰু কিউ চি 100 হয় আৰু কিউ বি কি হয় -100 মাইক্ৰ'কুলম্ব বুলি দিয়া আছে, ঠিক আছে। তো বিটো নিগেটিভ হয়, চিটো পজিটিভ। এতিয়া চিত আমাক টোটেল ফ'ৰ্চটো ওলাব দিছে। আমিচোন চাইছিলোৱে যদি টোটেল ফ'ৰ্চ এটাত ওলাব লাগে তেতিয়া ইণ্ডিভিজুৱেল ফ'ৰ্চবোৰ এড কৰিব লাগিব। তো ভেক্টৰ ইউজ কৰি পেলাই আমি কৰিব লাগিব, ঠিক আছে। তো যিহেতু ইয়াত পজিটিভ চাৰ্জ, ইয়াতো পজিটিভ চাৰ্জ, দেন কি হ'ব ফ'ৰ্চ অন চি ডিউ টু এ কোনটো চাইডে হ'ব, কোনটো ডাইৰেকশ্যনত হ'ব, এইটো। দিছ ইজ এফ চি এ, ঠিক আছে। এতিয়া বিটো কি হয়, বিটো হ'ল পজিটিভ, বিটো কি হয় পজিটিভ হয়নে নহয়? বিটো নিগেটিভ চাৰ্জ, যদি নিগেটিভ চাৰ্জ হয় তেতিয়া কি কৰিব, এট্ৰেক্ট কৰিব নে নাই? চ' এইটো ফ'ৰ্চ লাগিব মানে চিটো এট্ৰেক্ট কৰিব, তো এইটো এনেকে হ'ব, ঠিক আছে। যিহেতু এইটো কি হয় force on C due to B will be attracting, A আৰু C সেম আছিল সেইকাৰণে কি হৈছে ৰিপালচিভ, আৰু B টো নিগেটিভ যিহেতু মানে অপজিট চাৰ্জেছ এট্ৰেক্ট ইচ আদাৰ, তো এট্ৰেক্ট কৰিছে তো ফ'ৰ্চ এইটো চাইডে হৈছে, ঠিক আছে। তো এতিয়া আমি কি কৰিম, এইটোতো ভেক্টৰিয়েলি এড হ'ব। তো এতিয়া কি হ'ব, আমি পেৰালেলোগ্ৰাম ল ইউজ কৰি পেলাই এইটো আমি পেৰালেলোগ্ৰাম ল ইউজ কৰিম আৰু আমি ৰিজাল্টেণ্টটো ওলাম, ঠিক আছে। তো এতিয়া যদি আমি ইয়াতে এক্সটেণ্ড কৰি দিওঁ এইটো মানে ইয়াত মানে মোৰ ড্ৰ কৰাত একজেক্টলি ঠিক হোৱা নাই, কিন্তু ইট উইল বি অলমষ্ট লাইক দিছ, অ'কে। তো ৰিজাল্টেণ্টটো কেনেকৈ হ'ব, ৰিজাল্টেণ্ট উইল বি হিয়াৰ, ঠিক আছে। ৰিজাল্টেণ্টটো আমি এফ বুলি লৈছোঁ, ঠিক আছে। তো এইটো এংগল কি হ'ব, এই যে এংগলটো আমি এতিয়া ইউজ কৰিব লাগিব যেতিয়া আমি ফৰ্মুলা ইউজ কৰিম, এংগলটো কিমান হ'ব চোৱা, ইকুইলেটাৰেল ট্ৰাইংগল হয়, এইটো 60 ডিগ্ৰী হয়, হয়নে নাই? এইটো 60 ডিগ্ৰী হয়। তো যদি আমি ইয়াত এক্সটেণ্ড কৰোঁ এইটো 60 ডিগ্ৰী হ'ব। যদি এইটো ষ্ট্ৰেইট লাইন আমি এটা ড্ৰ কৰোঁ এইটো 90 হ'ব, দেন কি বাচি যাব, ইয়াত 60 ইয়াত 30 বাচি যাব নে নাই? এইটো যদি 30 হয় এইটোও 30 হ'ব। তো এইখিনি কি হ'ব, এইখিনি 120 হ'ব, ঠিক আছে, 120 হ'ব। তো এইখিনি কিমান হ'ব এংগল 120 ডিগ্ৰী, 120 ডিগ্ৰী। কেনেকৈ 120 ডিগ্ৰী হ'ল, ইয়াতে মানে একজেক্টলি মই ইয়াত দেখাই দিব কিউকি স্পেচটো কম হৈছে, মই ইয়াতে দেখাই দি আছোঁ। যদি ইকুইলেটাৰেল ট্ৰাইংগল আছে, দিছ উইল বি দ্য ৰিজাল্টেণ্ট। চোৱা 60 ডিগ্ৰী হয়, ইয়াত এইখিনিলৈ 90 ডিগ্ৰী আছিলে আৰু এইখিনি 60 ডিগ্ৰী, 90 + 60 কিমান 150, তো 30 ডিগ্ৰী হয়, এইখিনি 30 ডিগ্ৰী, ঠিক আছে। এইখিনি 30 ডিগ্ৰী, বাকী 90 ডিগ্ৰী, টোটেল কিমান হ'ল 120 ডিগ্ৰী হয় নে নহয়? তো এইখিনি হ'ব 120 ডিগ্ৰী। তো এতিয়া আমি জাষ্ট কি কৰিব লাগিব, ফৰ্মুলা পেৰালেলোগ্ৰাম লৰ ফৰ্মুলাটো ইউজ কৰি পেলাই মেগনিটিউডটো আগতে ওলাই লওঁ, ঠিক আছে। তো এতিয়া টোটেল ফ'ৰ্চ কি হ'ব, এফ ইকুৱেল টু এফ চি এ স্কুৱেৰ প্লাছ এফ চি বি স্কুৱেৰ প্লাছ 2 এফ চি বি কজ কিমান হ'ব, কিমান ডিগ্ৰী আছিলে, কজ 120 ডিগ্ৰী, ঠিক আছে। তো এতিয়া কি হ'ব, এফ চি এ স্কুৱেৰ প্লাছ এফ চি বি স্কুৱেৰ প্লাছ 2 এফ চি বি কজ 120 ডিগ্ৰী কিমান হয়, -1/2, ঠিক আছে, -1/2। চ' কি হ'ব 1/2 কেঞ্চেল হৈ যাব, এফ চি এ স্কুৱেৰ প্লাছ এফ চি বি স্কুৱেৰ মাইনাছ এফ চি বি, ঠিক আছে। এতিয়া কি আমি এফ চি এ আৰু এফ চি বি ওলাই লওঁ, ঠিক আছে। দেন আমি ফাইনেল আনচাৰটো ওলাই ল'ব পাৰিম। এতিয়া চাওঁ আমি ইয়াতে আমি কি কৰি আছোঁ, ইয়াতে অকল মেগনিটিউড ওলাই আছোঁ, ঠিক আছে। ডাইৰেকশ্যনটো আমি ওলাম, প্ৰথমতে মেগনিটিউড ওলাই লওঁ। এফ চি এ কি হ'ব, যিহেতু 100 মাইক্ৰ'কুলমে আছে আৰু ভেকিউমত থকা বুলি কৈছে, তো কি হ'ব কে 9 × 10⁹, দেন 100 মাইক্ৰ'কুলম কৈছে, 100 × 10⁻⁻6 into 100 into 10⁻⁻6 divided by r square, কিমান কৈছে 4 মিটাৰ হয়নে নহয়, 4 স্কুৱেৰ হ'ব,
4 স্কোয়ার কি 4 স্কোয়ার হয় না নহয়? তো এইটো কি হ'ব? এইটো আমি কেলকুলেট কৰি লওঁ, ঠিক আছে? এতিয়া কেলকুলেট কৰি লওঁ, দেন আমি আগবাঢ়িম। তো ইয়াত কি পাইছোঁ আমি 5 পইণ্ট, এফ চি হ'ল 5.625 পাইছোঁ, ঠিক আছে? এফ এফ কি পাইছোঁ 5.625 নিউটন। এফ চি হ'ল এইটো। যদি আমি এফ চি বি ওলাব যাওঁ, এফ চি বিও ছেম হ'ব, মেগনিটিউডত ছেমে থাকিব। এফ চি বি ইজ ইকুৱেল টু এফ চি এ ইন মেগনিটিউড। তো যদি তেনেকুৱা হয়, তো ফাইনেল ৰিজাল্টেণ্টটো কি হ'ব? যদি গোটেইকেইটা ইকুৱেল হয়, এফ চি এ স্কুৱেৰ প্লাছ এফ চি বি স্কুৱেৰ, 2 এফ চি বি স্কুৱেৰ। ধৰা আমি এতিয়া ওলাই লওঁ ইয়াতে, যিহেতু এফ চি বি ইকুৱেল টু এফ চি এ, দেন ইট উইল বি 2 এফ চি এ স্কুৱেৰ মাইনাছ এফ চি এ স্কুৱেৰ। তো টোটেলত কি হৈ গ'ল? এফ চি এ হৈ যাব, ঠিক আছে? তো এতিয়া আমি এইটো কেলকুলেট কৰি ল'ম। এতিয়া চোৱা, আমি কি পালোঁ? ৰিজাল্টেণ্ট ফ'ৰ্চটো কি কিহৰ ইকুৱেল পালোঁ? এফ চি এ। আৰু এফ চি এটো আমি অলৰেডি ওলাই লৈছোঁ 5.625 নিউটন। তো আমি কি হ'ল? আমি যোনটো একচুৱেল মেগনিটিউড অফ ফ'ৰ্চ, যোনটো আমাৰ ৰিজাল্টেণ্ট মেগনিটিউড অফ ফ'ৰ্চ অন এট চি ওলাব দিছিলে, কৰ্নাৰ চি আমি পাই গৈছোঁ, সেইটো হ'ব এফ ইকুৱেল টু 5.625 নিউটন। এতিয়া চোৱা, আমি ফ'ৰ্চৰ ডাইৰেকশ্যনটো কেনেকৈ ওলাম? ফ'ৰ্চৰ ডাইৰেকশ্যনটো আমাক যদি কুৱেশ্যনত দিয়া থাকে, এইটো ধৰা এইটো বৰ্ডৰ কুৱেশ্যন হয়, কেনেকৈ আমি এক্সামত লিখিম? আমি প্ৰথমতে চালোঁ যে এইটো চিট এ ৰিপালচিভ ফ'ৰ্চ লাগি আছে, এফ চি ইজ ইন দিছ ডাইৰেকশ্যন, ঠিক আছে, away from চি। বিত কি লাগি আছে? বিৰ কাৰণে, মানে চাৰ্জ এট বিৰ কাৰণে চিট কি ফ'ৰ্চ লাগি আছে? এট্ৰেক্টিভ ফ'ৰ্চ লাগি আছে। তো এইটো চাইডে লাগিছে। তো ৰিজাল্টেণ্ট ফ'ৰ্চ কোনফালে লাগি আছে? ৰিজাল্টেণ্ট ফ'ৰ্চ পেৰেলেল টু এ বি লাগি আছে, এলং এ বি। আমি পেৰেলেল টু এ বি বুলি ক'ব লাগিব, বিকজ চোৱা, ৰিজাল্টেণ্ট ফ'ৰ্চটো কেনেকৈ লাগি আছে? ইট ইজ পেৰেলেল টু এ বি। তো আমাক ডাইৰেকশ্যনটো যে সুধিছে কুৱেশ্যনত, তো আমি কি লিখিম? দ্য ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চ ইজ পেৰেলেল টু এ বি। তো এইটো হ'ল আনচাৰ, ঠিক আছে? তো এনেকুৱা ধৰণৰ কুৱেশ্যন আকৌ লৈ আহিম মই। তো with that, I would like to thank all of you for being in the lecture. আপোনালোকে যদি এই ভিডিঅ'টো চাই ভাল পাইছে, এই ভিডিঅ'টো লাইক কৰি দিব। আপোনালোকৰ ফ্ৰেণ্ডছ আৰু কলেজৰ ফ্ৰেণ্ডছৰ লগত এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, আৰু আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।